স্বাগতম জনাইছোঁ কেৰিয়াৰ সেই ইউটিউব চেনেলৰ পৰা ময়ো ল'বল আমিন আশা কৰোঁ চবেই ভালেই আছে চ' তাৰ লগতে নিশ্চয় প্ৰিপেৰেশ্যন লৈ আছে চ' আমাৰ ইউটিউব চেনেলত আমি ৰেগুলাৰলি কোনোবা নহয় কোনোবা এটা জব নিৰ্ডিপ্ৰেচন দি থাকোঁ চবিলাকে নিশ্চয় পাই আছে আৰু সেইমতে আশা কৰোঁ আপোনালোকে প্ৰিপেয়াৰেশ্যন লৈ কিবা এটা ছাইডত বা কিবা এটা ডিপাৰ্টমেণ্টত আপোনালোকে জব জইন কৰক তেতিয়া আমাৰ নিশ্চয় ভাল লাগিব তাহক আমি নতুনকৈ লৈ আহিছোঁ আজি আৰু ৰে'লৱেই ডিপাৰ্টমেণ্টৰ জব আৰ আৰ পি ৰেলৱেই কি আছে ৰিক্ৰুইটমেণ্ট বৰ্ডৰ য'ত ট'টেল ভেকেঞ্চি আছে নাইন থাউজেণ্ড ফ'ৰ্টি ফ'ৰটা প'ষ্ট আছে চ' নাইন থাউজেণ্ড ফ'ৰ্টি ফ'ৰটা পোষ্টৰ বাবে আমি কি কৰিব লাগিব ইয়াতে চাব লাগিব কোনটো ডিপাৰ্টমেণ্টত কিমানখিনি প'ষ্ট দিয়া আছে ইয়াতে কি কৈছে নাইন হাণ্ড্ৰেড ওৱান নাইন থাউজেণ্ড ওৱান হাণ্ড্ৰেড ফ'ৰ্টি ফ'ৰ টেকনিছিয়ানৰ প'ষ্ট আছে য'ত আমি চাবলৈ গ'লে ইয়াতে কি আছে টেকনিছিয়ান গ্ৰেড ওৱানত দি আছে কিমান থাউজেণ্ড নাইণ্টি টু টেকনিছিয়ান গ্ৰেড থ্ৰী দি আছে কিমান এইট থাউজেণ্ড ফিফটি টু চ' নাম্বাৰ অফ পোষ্ট আণ্ডাৰ আৰ আৰ ভি গুৱাহাটী গুৱাহাটীৰ আণ্ডাৰ কিমান আছে ইমানখিনি পোষ্ট আছে বাকীখিনি পোষ্ট আমাৰ কি আছে বাকীখিনি পোষ্ট আমাৰ অল অভাৰ মানে ৱৰ্ল্ড মানে অল অভাৰ চৰি কি আছে আমাৰ ইণ্ডিয়াৰ মানে গোটেইখিনি আছে ইয়াতে আমি অসমৰখিনি ধৰি কিনে চ' এতিয়া কি কৈছে টেকনিছিয়ান গ্ৰেড ওৱানত কি আছে ছিংগলপুৰ ছিক্স আছে অসমৰ কাৰণে আৰু অসমৰ কাৰণে গ্ৰেড থ্ৰিত কিমান আছে দুশ চল্লিছটা পোষ্ট আছে এতিয়া নেক্সট চাওক এটা এডভার্টাইজমেন্ট না নাম্বারটো কিমান আছে এই আছে আপোনালোকে এই নাম্বার মাইলে আপোনালোকে গুগলত গৈ কেন বা অফিসিয়াল ওয়েবসাইট গিয়ে কেন ডিটেলস সাবো চাবি যার কারণে নাম্বার দি দিয়া হয় এটা চাও পে স্কেল আপনি লাগি আপুনি নালেট ভিডিও সম্পূর্ণকে সব নিশ্চয় গোটেখিনি বস্তু আপোনাৰ ক্লিয়ার হৈ যাব পে স্কেল মানে সেলেরি স্কেল কিমান টুয়েনটি নাইন 29200 টু লগত কি আছে লেভেল ফাইভ অফ সেভেন সিপিসি তো এইসব কবলৈ গলে আপনার স্যালারিট অলমোস্ট 35 ফাইভ প্লাছ আহি যাব অ'কে নেক্সট ই আছে টেকনিচিয়ান গ্ৰেড থ্ৰীৰ বাবে কিমান আছে নাইনটিন থাউজেণ্ড নাইন হাণ্ড্ৰেড অলম'ষ্ট আপুনি টুৱেণ্টি ফাইভ থাউজেণ্ড প্লাছ পাব এতিয়া চাওক নেক্সট ই আছে এজ লিমিটেশ্যন এতিয়া এজ আছে এইটিন টু থাৰ্টি ছিক্স ইয়াৰ্ছ ফাৰ্ষ্ট জুলাই টু থাউজেণ্ড টুৱেণ্টি ফ'ৰৰ মতে গ্ৰেড থ্ৰীৰ বাবে কিমান আছে এইটিন টু থাৰ্টি থ্ৰী ইয়াৰ্ছ ফাৰ্ষ্ট জুলাই টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ মতে এতিয়া নেক্সট হ'ব এডুকেশ্যন কোৱালিফিকেশ্যন আপুনি বেচিলা ডিগ্ৰী হ'ব লাগিব ফিজিক্স ইলেক্ট্ৰনিক্স বা কম্পিউটার সায়েন্স ইনফরমেশন টেকনোলজি এটসেট আপনি গোটেখিন বস্তু কি আছে কি লেন নেক্সট অর থ্রি ইয়ার্স ডিপ্লোমা ইন ইঞ্জিনিয়ারিং অবভ দ্য বেসিক স্ট্রিম ইন কম্বাইনেশন অফ এনি অফ দ্য দ্যাবভ বেসিক স্ট্রিমস আপনি এইটু আপনার কি থাকবে ডিপ্লোমা থাকলেও চলি যাব কিন্তু থ্রি ইয়ার্সর হব লাগবে থ্রি ইয়ার্স ডিপ্লোমা ইন ইঞ্জিনিয়ারিং ওপরের মতে নাইবা ডিগ্রি ইন ইঞ্জিনিয়ারিং এবভ দ্য বেসিক স্ট্রিম কম্বাইনেশন নেক্সট কি আছে টেকনিশিয়ান গ্রেড থ্রি বে কি থাকবেন এটলিস্ট আপনার আই টি আই থাকব আই টি আই টিআই থাকব নিশ্চয় আপনি আপনি একটা কাম করবেন নিজের ডিপার্টমেন্ট আপনি নিশ্চয় বিচারি সবাই পোস্ট পোস্ট কিনে আপনি চাই লব নেক্সট কি আছে সব ইয়াতে দিয়ে আছে যে ক্যাটেগরি ওয়াইজ ইয়াতে ফি কিমান কিমান দিয়ে আছে এস টি এসির কারণ দিয়ে আছে টু হান্ড্রেড ফিফটি এক্সার কারণে টু ফিফটি ফিমেলের কারণে আছে টু ফিফটি সো এনেক লাস্টত আমাৰ কি দি আছে আমি কি আছে ফাইভ হান্ড্রেড আছে সো নিশ্চয় আপোনাৰ কোটা আপনি নিশ্চয় চাই লব এটা নেক্সট সব আপুনি এপ্লাই কৰিব এপ্লাই গেলে আপুনি অফিসিয়াল ওয়েবসাইট আমাৰ ভিডিও ডেসক্রিপশনত দি আছে তাতে হবে তাতে যার পিছ আপনি অফিসিয়াল ওয়েবসাইট আছে তাতে ক্লিক কৰিলে আপুনি নিউ রেজিস্ট্রেশন রেজিস্ট্রেশন কৰাৰ পিছত আপনার নিজৰ এপ্লিকেশন ফৰ্মটো ফিল কৰিব লাগিব ফিল কৰাৰ পিছত আপুনি নিজৰ পার্সনেল রেজিস্ট্রেশনের ডাটাখিনি আপলোড কৰিব লগতে ফটো এণ্ড সিগনেচার আপলোড কৰিব পিছত আপুনি ফাইনাল সাবমিশন দিব পাৰিব তাৰ আগতে কিন্তু কৰিব লাগিব চ' ইয়াৰ বাবে চাব ইয়াৰ বাবে ষ্টাৰ্টিং ডেট হৈছে কি নাইনথ মাৰ্চ আৰু ইয়াৰ লাষ্ট আছে কি এইট এপ্ৰিল চ' সময় আছে যদিও আপুনি নিশ্চয় অতি পটককৈ এপ্লাইটো কৰি ল'ব যিহেতু অনলাইন এপ্লাই হয় গতিকে লাষ্টত সমস্যা হ'ব পাৰে অকে চ' আমি পৰৱৰ্তী ভিডিঅ'ত আকৌ আমি লৈ আহিম নতুন এটা কোনোবা য'ৰ পৰিৱেশন চ' আপোনালোকে নিশ্চয় আমাৰ চেনেল চাই থাকিব তাৰ লগতে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব লগতে শ্বেয়াৰ কৰিব নাপাহৰিব ধন্যবাদ